स्मार्ट मीटर ना लागे ना लागे ना लागे मीटर ना लागे ना लागे ना लागे स्मार्ट मीटर ना लागे ना लागे ना लागे आजा जिंदाबाद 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 আজি অসম সাই ছাত্র সন্থা কেন্দ্রীয় সমিতির আহ্বান মর্মে সমগ্র অসমৰ যি APDCL আছে যি বিদ্যুৎ বিভাগ আছে বিদ্যুৎ বিভাগৰ বিৰুদ্ধে আন্দোলন কৰা হৈছে আজি সাই ছাত্র সন্থাই উলাই আহিছে আৰু স্মার্ট মিটাৰৰ বিৰোধিতা কৰিছে কিয়নো আপোনালোকে দেখিব পাইছে স্মার্ট মিটাৰৰ জৰিয়তে আসলতে অসম চৰকাৰে স্মার্ট লুণ্ঠন আৰম্ভ কৰিছে স্মার্ট লুণ্ঠন আৰম্ভ কৰিছে বুলি আমি সেই কাৰণে কৈছো কাৰণ আপোনালোকে দেখিব পাইছে যে আমি চাহ বাগিচাৰ কথা কওঁ মাহেকে যদি 15 দিনত যদি 250 টকাকৈ যদি পায় মানে দিনত যদি 250 টকা যদি হাজিৰা আছে তেওঁলোকে 5000 টকাকৈ মাহেকত পায় আৰু মাহেকত 5000 পোৱাৰ পাছত যদি তেওঁলোকে 3000-4000 যদি বিদ্যুৎ বিভাগক যদি বিল দিয়ে তেতিয়াহ'লে তেওঁলোকে খাব কি তেওঁলোকে কৰিব কি তেওঁলোকে পঢ়িব কি আসল কথা এটা কথা স্পষ্ট হয়েছে সাধারণ ছাত্র সন্থা ফালৰ পৰা অসম চৰকাৰৰ যি স্মার্ট বিভাগ আছে বা অসম চৰকাৰৰ যি এই স্মার্ট মিটাৰৰ যোগেদি যি স্মার্ট লুণ্ঠনকাৰী যি আৰম্ভ কৰিছে তাক আমি অসম চৰকাৰৰ ছাত্র সন্থাৰ ফালৰ পৰা গৰিহণা দিছোঁ আৰু অতি শীঘ্ৰে বন্ধ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ আমি আজি আমাৰ প্ৰতিবাদী কাৰ্যসূচীৰ যোগেদি আমি এটা কথা স্পষ্ট কৰিছোঁ আমি আগন্তুক 7 দিনৰ ভিতৰত যদি অসমত যিসকল চাহ বাগিচাত তেওঁলোকে স্মার্ট মিটাৰ স্থাপন কৰিছে এই মিটাৰসমূহ যদি 7 দিনৰ ভিতৰত যদি তেওঁলোকে আঁতৰাই নিদিয়ে আগৰ যি পোষ্টপেইড মিটাৰ আছে সেইসমূহ যদি যোগ্য নকৰে তেওঁলোকে তেতিয়াহ'লে কিন্তু 7 দিনৰ পাছত কিন্তু অসম চাই ছাত্ৰ সন্থা সমগ্ৰ অসমত কিন্তু তেওঁলোকে গণতান্ত্ৰিক আন্দোলন কৰিব আৰু জংগী আন্দোলন কৰিব আৰু এটা কথা আমি ক'বই লাগিব এই বৰ্তমানৰ যি শক্তি বিভাগৰ যি মন্ত্ৰী আছে তেওঁ আটাইতকৈ ডাঙৰ বিফল মন্ত্ৰী বুলি ক'ব লাগিব সেইকাৰণে ক'ব লাগিব কিয়নো তেখেতৰ যি শক্তি আছে শক্তিটো প্ৰদৰ্শন কৰিছে কেৱল মাত্ৰ স্মাৰ্ট যোগেদি আমাৰ শ্ৰমিকৰ পৰা সাধাৰণ ৰাইজৰ পৰা স্মাৰ্ট লুণ্ঠন কৰিবৰ কাৰণে তেওঁলোকে স্মাৰ্ট লুণ্ঠন কৰাৰ বাহিৰে কিন্তু অন্য একো কৰা নাই চৰকাৰ আমি দেখিবলৈ পাইছোঁ যে তেওঁলোকে এটা ব্যৱস্থা স্থাপন কৰিছে স্মাৰ্ট মিটাৰ যোগেদি আৰু এই ব্যৱস্থাৰ যোগেদি তেওঁলোকে কিন্তু কেৱল মাত্ৰ লুণ্ঠন আৰু লুণ্ঠন কৰি আছে আৰু তাক আমি অসম চাই ছাত্ৰ সন্থাৰ বাহিৰে তীব্ৰভাৱে গৰিহণা দিছোঁ মানে কি লাইটৰ বিল বহুত বেছি আহিছে 3500 3441 টকা আহিছে এক মাহত মইতো ইমান বিল দিব নোৱাৰোঁ স্মাৰ্ট মিটাৰ কমপ্লেইন দিছোঁ মই তো কমপ্লেইন দিয়ে ক'লে আপুনি তেনেহ'লে চাই ল'ব আৰু এবাৰ আহি চাওক বুলি ক'লে মই আজি আহিলোঁ তো নহ'ব বিল দিবই লাগিব বুলি কৈছে কি ষ্টেপ মানে এইটোৱে বিচাৰোঁ যে মই ইমান সাধাৰণ মানুহ হয় সাধাৰণ এটা ইয়ে কৰি কিনে দোকান কৰি খাই আছোঁ মইতো ইমানটো বিল দিব নোৱাৰোঁ তো সেইটো যাতে মিলাই কিনে ইয়ে কৰি দিয়ে নহ'লে মিটাৰে উঠাই দিয়ক আগৰ মিটাৰটো দিয়ক মোক আগৰ মিটাৰটো মোৰ 800 টকা 750 টকা 900 টকা লাষ্ট 900 টকা বিল আহিছিলে মই এইটো দি আছিলোঁ তো এতিয়া আৰুতো মই ইমানটো দিব নোৱাৰোঁ এইটোৱে মোৰ ক'বলগীয়া নহ'লে পূৰ্ণা মিটাৰটো ঘূৰাই দিয়ক যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।